Subscribe to my channel and hit the bell icon so you never miss any video from my channel. নমস্কাৰ, মই ঝুলিকনা দাস। জুবিনদা আৰু মোৰ কণ্ঠত এটি খুব ধুনীয়া গীত আপোনালোকৰ মাজলৈ আহি আছে, এলবাম মৰমৰ অঞ্জনা 2019। গীতটি লিখিছে ধ্ৰুৱৰিক্স, সুৰ দিছে নিহাৰজিৎ আৰু সংগীতেৰে খুব সুন্দৰকৈ গীতটি এটি নতুন ৰূপত আনিছে ৰাজ কাশ্যপে আৰু মেলডি আৰু মাষ্টাৰ গীত ভৰালী। পুৰণি বিহু আমি আকৌ আপোনালোকৰ মাজলৈ ঘূৰাই আনিবলৈ চেষ্টা কৰিছোঁ। আশা কৰোঁ আপোনালোক সকলোৱে আঁকোৱালি ল'ব। ঐ প্ৰেমতে পৰিলো অঞ্জনা, বিৰহতে মৰি যাম ঐ অঞ্জনা। Watching this video, do not forget to like, comment, share and subscribe to my channel, guys. Love you all.